পতাকাখন উৰাব পৰাতে স্বাধীনতা নাই পতাকাখন তাৰ প্ৰতীক আমি যে এখন স্বাধীন দেশ আমি স্বাধীন জাতিৰ মানুহ তাৰ প্ৰতীক হিচাপে পতাকাখন আছে কিন্তু আমাৰ স্বাধীনতা যদি লোপ পায় তেনেহ'লে পতাকাখনৰ মূল্য কি থাকিল গতিকে আমি প্ৰথমতে পতাকাখনৰ সন্মান ৰক্ষা কৰিবৰ কাৰণে স্বাধীনতাৰ যিটো আচল অৰ্থ সেইটো বুজিব লাগিব আৰু কেনেকৈ সেই অৰ্থটো আমাৰ হাতৰ পৰা কাঢ়ি লৈ যোৱা হৈছে সেইটো বুজিব লাগিব আমি ব্ৰিটিছৰ শোষণত হতদৰিদ্ৰ হৈছিলোঁ আমাৰ সৰ্বসাধাৰণ মানুহ শিক্ষাৰ অভাৱত ভুগিছিল স্বাস্থ্য একেবাৰে দুৰ্বল আছিল গড় আয়ুস আছিল ধৰা 40 বছৰ 50 বছৰ এইবিলাকৰ পৰা ৰক্ষা পৰিবলৈ মানুহে ভাবিছিল এনে এখন স্বাধীন দেশ আমি বিচাৰোঁ য'ত আমাৰ নিৰ্বাচিত প্ৰতিনিধি আমাৰ নেতাই আমাৰ জীৱন গঢ়াত সহায় কৰিব আজি সেইটো হৈ থকা হ'লে সাধাৰণ মানুহৰ অৱস্থা আজি ইমান বেয়া নহয় ভোকৰ বাবে মানুহে আত্মহত্যা নকৰিলে নকৰিলে একোহাল দম্পতীয়ে প্ৰথমতে সন্তানক দেখুৱাই লয় তাৰপিছত নিজে আত্মহত্যা কৰে কিমান অসহায় হ'লে কিমান হতাশ হ'লে মানুহে এই কামটো কৰে আমাৰ কিছুমান সংবাদ পত্ৰই কিছুমান মনস্তত্ববিদে এইবোৰ মানসিক বেমাৰ বুলি এটা অত্যন্ত টুলুঙা মন্তব্য কৰি আছোঁ হয় কিছুমান মানুহ আগতে নিৰাশ হয় কিন্তু নিৰাশ হ'বলৈ দিয়া হয় কিয় জানো সেই কথাটো কোনেও নকৰে ন কি পৰিৱেশত নিৰাশ হৈছে তেওঁবোৰ আমাৰ ডেকা এজন দৰখাস্ত কৰি কৰি চাকৰি নাপায় পালে ক'ৰবাত 6000 টকা চৰকাৰীতে পালে তাৰপৰা ছমাহ পিছত গুচি গ'ল মালিকৰ মছজিদ এইবোৰতো স্বাধীনতাৰ কেতিয়াও অৰ্থ হ'ব নোৱাৰে গান্ধীজীয়ে এইটো স্বাধীনতা বিচৰা নাছিল তেওঁ কৈছিলে যে আটাইতকৈ যিজন দুৰ্ভগীয়া তেওঁৰ চকুৰ পানী মচি দিয়াই হ'ব স্বাধীনতাৰ অৰ্থ সেই অৰ্থটো ক'ত আছে এতিয়া গতিকে আৰু সেইবোৰ দাবী কৰিবলৈ যিখিনি মানুহক আত্মবিশ্বাস লাগে সাহস লাগে অধিকাৰ লাগে সেই সকলোবোৰ লাহে লাহে নোহোৱা কৰি পেলাব তেওঁ এইটোতো স্বাধীনতা হ'ব নোৱাৰে আমাক স্বাধীনতাৰ ৰংচঙীয়া মায়া দেখুৱাই পেলাই পৰাধীনতাৰ ফালে ক্ৰমে ক্ৰমে লৈ যোৱা হৈছে